গাইজ ৱেলকাম টু দ্য নিউ ব্লগ। একচুৱেলি মোৰ বেকগ্ৰাউণ্ডটো দেখিছেনে বেকগ্ৰাউণ্ডটো মোৰ ৰুমত নাই। আজি মই আহিছোঁ নয়দা, মোৰ লগৰটোৰ বাকৰ ফ্লেট হয়। একচুৱেলি সিহঁত গৈছে ঘৰলৈ। ছ' যেতিয়া মানে কি দিল্লীত এইটো হয়, মানে এইটো প্ৰথা আছে মানে, যে যেতিয়া মানে ঘৰৰ মানুহবিলাক বাহিৰলৈ গুচি যায়গৈ ন, তাত আমি লগৰবোৰ মিলি পিনি ৰংগমঞ্চ পাতোঁ। একচুৱেলি এতিয়া 12টামান বাজিছে, পাতিবলৈ টাইমো নাই বাৰু, আপোনালোকক দেখুৱাবলৈ একো নাথাকিবও বাৰু বস্তু। কিন্তু চাই থাকক ব্লগটো। কাইলৈ মই যাম এটা স্পেচিয়েল জেগাত, বহুতে ভাবে সেই জেগাটো লৈ পিনে ন, বহুতৰ মানে কি মিছকনচেপশ্যন আছে মানে। চ' সেই বস্তুটো মই ক্লিয়াৰ কৰি আছোঁ। হোৱাটছ আপ গাইজ, গুড মৰ্ণিং। গা চা ধুই পৰা ৰেডি হৈ আছোঁ মই। একচুৱেলি মন্দিৰলৈ যামতো, কৈয়ে পালোঁ আপোনালোকক ক'ত গৈ আছোঁ। একচুৱেলি মন্দিৰ এটালৈ গৈ আছোঁ, মন্দিৰটো বহুত স্পেচিয়েল হয়। একচুৱেলি মন্দিৰ বুলিও ক'বলৈও নহয়, মানে মন্দিৰলৈ যাম, কিন্তু মন্দিৰটো মানে এখন গাঁৱত আছে আৰু সেই গাঁওখন স্পেচিয়েল হয়। এতিয়া আপোনালোকে চাই থাকক কেলৈ স্পেচিয়েল হয় গম পাই গৈ থাকিব। বহুতে গম পাইছে কাৰণ মই টাইটেলটোত লিখি থৈ দিছোঁ, হয় নাই বাৰু। পিছে ইয়াৰ ভিউটো চাওক, মই য'ত আছোঁ যোৱাকালি ৰাতি ভিউটো চাওক কেৱল। দেখিলেনে একচুৱেলি নয়দাখন গোটেই আপোনাৰ কি হয়, এইটো ৰেচিডেঞ্চিয়েল এৰিয়া টাইপ বনাই দিছে মানে। কাৰণ দিল্লীত থাকিবলৈ জেগা নাই, মানুহবিলাক আহি আছে কামৰ কাৰণেও আহি আছে আৰু বেলেগ কিবা বিজনেছৰ কাৰণেও আহি আছে। চ' জেগা নাই ন, চ' সেইটো কাৰণে নয়দাখন দিল্লীৰ একদম লাগি থকা কিবা হয়। চ' সেইটো কাৰণে ইয়াতে পুৰা ৰেচিডেঞ্চিয়েল, চাৰিওপিনে গোটেই মানুহৰ বিল্ডিং ওখ ফ্লেট, আৰু দিল্লীতকৈ ফ্লেটত ইয়াত দাম বহুত কম। চ' চাই থাকক ভিডিঅ'টো, লগ ধৰি আছোঁ আপোনালোকক। এটা কথা কওঁ আপোনালোকক, কওঁ মই নয়দা নয়দা বুলি কৈ আছিলোঁ, নয়দা নহয় একচুৱেলি গ্ৰেটাৰ নয়দা হয়। গ্ৰেটাৰ নয়দা আৰু নয়দাৰ মাজত ডিফাৰেঞ্চটো এইটোৱে হৈছে যে গ্ৰেটাৰ মানে গ্ৰেটাৰ, এইবিলাক বিল্ডিং চিল্ডিং বহুত ডেভেলপ হয় গ্ৰেটাৰ নয়দা নয়দাতকৈ। চ' যেতিয়া মই নয়দা বুলি কওঁ ন, গ্ৰেটাৰ নয়দাত থকা মানুহবিলাকৰ পৰা গা জ্বলি যায়। সেইটো কাৰণে মই স্পীচটো দিব লগা হৈছিলে। আমাৰ ছাৰৰ বাকৰ ফ্লেট হয়, ডেটছ ৱাই মানে কি মোক সি কৈছে মানে, এই নয়দা নহয় গ্ৰেটাৰ নয়দা হয়। নাম্বাৰ এটা দেখুৱাই আছোঁ আপোনালোকক, AS18 দিল্লীত AS অসমৰ গাড়ী চলি আছে, জোচ এইবোৰ উঠাই লৈ আহিছে তাৰ পৰা একদম পুৰা চলাই মেলি পিনি। আমি যাওঁ এতিয়া, বল ভগৱানৰ নাম চিন্তি। ভূঞা ইয়াৰ শিৱ মন্দিৰ হে নহয়, কাপ হে, কিতনা দূৰ জানা হোগা, ঠিক আছে, থেংক ইউ। গড, ক'ত আহি পালোঁ, কি গাঁও এইখন, পুৰা ফুল টোটেল গাঁও হয় এইখন। গাঁওখন হৈছে একচুৱেলি বিশ্ৰাৱা, ৰাৱণৰ দেউতাকৰ গাঁও আছিলে এইখন, আৰু সেইটোৰ কাৰণে স্পেচিয়েল মই কৈ আছোঁ আপোনালোকক ন, স্পেচিয়েল বুলি পিনি। ৰাৱণৰ জন্ম হৈছিলে উত্তৰ প্ৰদেশৰ UP বিশ্ৰাস বুলি পিনি এখন গাঁও আছে, তাত জন্ম হৈছিলে। তাৰ পিছতহে ৰাৱণ লংকা গৈছিলে। চ' এইটো বহুতে নাজানে এই কথাটো, কিন্তু একচুৱেলি ভাৰততহে ৰাৱণৰ জন্মটো হৈছিলে মানে। আৰু পাপেকে শিৱ মন্দিৰ এটা খুলি মানে বনাইছিলে, মানে প্ৰতিষ্ঠা কৰিছিলে। চ' সেই শিৱ মন্দিৰলৈ মই গৈ আছোঁ এতিয়া। কোনটো আছিলে জানো, ধৰিব পৰা নাই। য়েছ, পাইছোঁ, বিচাৰি পাইছোঁ। একচুৱেলি যোৱাকালি আছিলে শিৱৰাত্ৰি, আজি মই শিৱৰাত্ৰিৰ পিছদিনাখন আহিছোঁ। দেখুৱাই আছোঁ আপোনালোক মন্দিৰটো। और उधर रावण के पिताजी ऊपर जो है रावण के पिताजी है। हाँ। अच्छा जी, ये बहुत पुराना गेट था। हाँ। 2013 में इसका सीमेंट का लेप किया गया था, उसी पे आकृति बनाई गई थी। अच्छा, इसके अंदर पुराना वाला है मतलब। हाँ, ये बहुत पुराना है। हम तो आपको शुरू से समझाते चले जा रहे हैं। ठीक है जी, बताइए। आ जाओ, बोलिए। ये रावण की माँ केतसी के किसी। हाँ, केतसी। अच्छा जी, और वो तो पिताजी विश्रावा। हाँ, विश्रावा से ओके। जो कि इन्हीं के नाम से इस गांव का नाम बिसरक पड़ा। अच्छा, रावण के पिता का नाम था बिसई सिरवा। अच्छा, उन्हीं के नाम से इस गांव का नाम बिसरक पड़ा। अच्छा, रावण के जन्म भी यहाँ पे ही हुआ था ना। हाँ, रावण की ये जन्म स्थान है। अच्छा जी, यही है ना शिवलिंग। हाँ, ये रावण के पिताजी ने स्थापित किए थे क्या? हाँ, ये स्वयंभू है, पूरे भारतवर्ष का इकलौता शिवलिंग है। अच्छा, पूरे भारतवर्ष का इकलौता शिवलिंग है। हाँ। हालांकि ये 12 ज्योतिर्लिंगों में नहीं आता है। अच्छा। ये स्वयंभू है। अच्छा, ये अष्टभुजा शिवलिंग है। अच्छा, अष्टभुजा का मतलब समझे, जैसे हाथ नहीं, आठ भुजाएं। अच्छा। जैसे रावण की थी ना 10 भुजाएं,
दस मुंह मान लो, चाहे दसों विद्याओं में निपुण मान लो, चाहे दसों वेदों का ज्ञाता मान लो। अच्छा, तो ऐसे ये शिवलिंग की हैं। रावण का सब प्रथम नाम था दशग्रीवा, फिर इसके बाद दशानन, अच्छा, फिर इसके बाद रावण, तीन नाम पड़े। अच्छा जी, ठीक है, ये होते हैं अष्टभुजा के, मतलब आ जाओ अंदर। ठीक है, ये होते हैं कोण, ये होते हैं कोण। अच्छा हाँ, तो इसके लिए इसका नाम अष्टभुजा है। हाँ, इसीलिए इसको बोलते हैं अष्टभुजा शिवलिंग। इसी को बोलते हैं प्राचीन रावण मंदिर, इसी को बोलते हैं शिव मंदिर। हाँ, ये कब बनाया था? ये नया बना हुआ, ये दो साल हुए। हाँ जी, 25 जून सन 2018 को हाँ इनकी स्थापना हुई। ये नवग्रह है, नवग्रह है। हाँ, ये शनिदेव नवग्रह है। तो एक बात पूछना था, जो रावण के लिए पूरा दुनिया जो सोचते हैं जी, तो उसके बारे में आपको क्या कहना है? रावण बहुत विद्वान था। हाँ, मैं भी इसीलिए मतलब रावण में ऐसी कोई बुराइयाँ नहीं थी। अगर जो लोग कहते हैं कि सीता को उसने हरण किया, उसने ये कमी थी, वो अपनी मुक्ति के लिए किया था, और फिर सीता को उसने कहीं गलत जगह तो नहीं किया, तो फिर वो अपने रानियाँ क्यों लगाता, अशोक वाटिका में क्यों बैठा लेता वो भी है ना। आज के लोग जो चोरी, इतने हमारे नेता हैं साले, इतने भ्रष्ट नेता हैं जो उल्टा सीधा रेप कर रहे हैं, कहीं कुछ कर रहे हैं, रावण से कोई बदतर है। हाँ, फिर भी ठीक है, और कभी घिनौने काम तो उसने नहीं किया, रानियाँ लगा दी उसने, सब कुछ लगा दिया उसने, हमेशा अपनी बेटी की तरह उसको मान किया है। की स्टोरी, মই একদম যাবলৈ দিব লাগিব, এতিয়া দিলোঁ ইমান দিলোঁ ধৰি লওক, কিন্তু তাৰপিছত মই কেইটামান কুৱেশ্যন সুধিছিলোঁ তেখেতক, তাৰপিছত তেখেতে ক'লে মই ইমানখিনি নেজানো, চ' আমাৰ মেইন মহাৰাজক সুধি লওক। মহাৰাজ মানে ইহঁতৰ তাত যোন মানে মেইন পূজা পাতল কৰে যে, তেখেতক অলপ মোৰ কনভাৰ্চেশ্যন কৰিবলৈ দিছে। কনভাৰ্চেশ্যন কৰিবলৈ গ'লোঁ, নাই দেহত কাপোৰ, ভিডিঅ'টো শ্বুট কৰিলোঁ, ৰুমত আহি পিনি মই যেতিয়া চালোঁ, মই এইবোৰ কেনেকৈ দিম বাৰু ইউটিউবত। চ' ষ্টৰিটো মই আজি মহাৰাজ বনি আপোনালোকক ক'ম, ধুনীয়া ষ্টৰি হয়, শুনক আপোনালোকে। এইটো ষ্টৰিটো একদম বহুত আগৰে আগৰ মানে ৰাৱণৰ জন্মৰ আগৰ পৰাই ষ্টাৰ্ট হৈছিলে। মানে চাৰিজন ঋষিমুনি আছিলে, সনাত, সনন্দন, সনাতন আৰু সন্ত কুমাৰ। এই চাৰিজন ঋষিয়ে বিষ্ণুৰ দৰ্শন কৰিব বিচাৰিছিলে মানে, তাৰপিছত গ'ল গুচি দৰ্শন কৰিবলৈ বৈকুণ্ঠত। তাৰপিছত তাত দুজন দুৱাৰপাল আছিলে, মানে ছিকিউৰিটি গাৰ্ড আছিলে আৰু মানে পূৰা। তাৰপিছত ছিকিউৰিটি গাৰ্ডে সিহঁতক সোমাব নিদিলে। এতিয়া ঋষিমুনিবিলাকৰতো খং পুতুককৈ উঠি গৈছিলে আগতে, সেইটো টাইমত যি টি অভিশাপ দি দিছিলে। তো অভিশাপ দি দিলে যে সিহঁতি যাতে নেক্সট জন্মবোৰ মানে ৰাক্ষস হৈ জন্ম লয়, আৰু সেই ৰাক্ষস হৈ যেতিয়া জন্ম লয় এনেই যি টি নহ'ব আকৌ, তাৰপিছত সেই ৰাক্ষস হৈ জন্ম লোৱাৰ পিছত সিহঁতক আকৌ বিষ্ণুৱে মাৰিব লাগিব, বিষ্ণুৱে অৱতাৰ লৈ মাৰিব লাগিব তেনেকুৱা ধৰণৰ। যেতিয়া বিষ্ণুৱে অৱতাৰ লৈ মাৰিব, তেতিয়াহে আকৌ সিহঁতি ৰাক্ষসৰ পৰা মানে ৰাক্ষস কুলৰ পৰা মানে আঁতৰি পিনি আকৌ ভগৱানৰ ওচৰত মানে দুৱাৰপাল হ'বগে, ছেইম পজিশ্যন ল'ব মানে, তেনেকুৱা ধৰণৰ অভিশাপ দি দিলে। তাৰপিছতহেই জন্ম হ'ল ৰাৱণ আৰু কুম্ভকৰ্ণৰ, দেখিছেনে কেছটো? তাৰপিছত ৰাৱণ আৰু কুম্ভকৰ্ণৰ যেতিয়া জন্ম হ'ল মানে, তেতিয়া চবেই জানো আমি বিষ্ণুৱে ৰামৰ অৱতাৰ লৈ সিহঁতক মাৰিছিলে, তাৰপিছত গৈ পিনি সিহঁতি আকৌ নিজৰ আগৰ অস্তিত্বটো ঘূৰাই পাইছে মানে। চ' সেইটো আছিলে ৰাৱণৰ ষ্টৰি। ৰাৱণ যে আৰু ইহঁতক মই যেতিয়া সুধিলোঁ ন যে ৰাৱণ মানে কিয় ইমান বেয়া, ইমান কি, ইহঁতে লাইক মুখখন মানে অকণমান এনেকুৱা শুকাই গৈছে মানে। কাৰণটো হৈছে ইহঁতৰ মানে লাইক ৰাৱণৰ প্ৰতি আপুনি যি কুৱেশ্যনে নুসুধিব ন, প্ৰতিটো আনচাৰ আছে, আৰু লাইক ময়ো বিলিভ কৰিব ধৰি দিলোঁ আৰু মানে কেনেকুৱা মানে। এতিয়া মই অকণমান দেখিছে আপোনালোকে ক্লিপটো চাগে, মই সুধিলোঁ মানে ৰাৱণৰ ইমান যে মানে বেয়া কাম কৰিছিলে কিহৰ কাৰণে, সিহঁতৰ মতে ৰাৱণ বিদ্বান আছিলে মানে, বহুত জ্ঞানী আছিলে, সঁচা কথা, দহটা মাথা আছিলে বুলি পিনি আমি কওঁ, হয় না? আমি বিশ্বাস কৰোঁ দহটা মাথা আছিলে, কিন্তু দহটা মাথা নহয়, 6 উপনিষদ আৰু 4 বেদৰ জ্ঞান আছিলে। এতিয়া 6 উপনিষদ 4 বেদ হয় কি? যিমান আমাৰ পৃথিৱী, সূৰ্য, গোটেই বিশ্ব ব্ৰহ্মাণ্ডখন যিমান নলেজ আছে, জ্ঞান আছে, প্ৰতিটো প্ৰশ্নৰ উত্তৰ সেই হ'ব পাৰে, আপোনাৰ ব্লেক মেজিকো হ'ব পাৰে, নহ'লে আপোনাৰ মেডিকেল মেডিচিন ৰিলেটেডো হ'ব পাৰে, এভৰিথিং মানে এভৰিথিং তোমাৰ তাত আনচাৰ আছে। চ' আৰু এই 10 বস্তু, 6 উপনিষদ, 4 বেদ, এই গোটেই নলেজ ৰাৱণৰ এই এটা মাথাতেই আছিলে। চ' সেইটো কাৰণে এতিয়া মানুহক বুজাবলৈ চ' এনেকৈ 10 মাথা মানে দেখুৱাই দিছিলে, যাতে 10 মাথাৰ সমান জ্ঞান আছিলে, আৰু এই জ্ঞানৰ কাৰণে ৰাৱণ ইমান শক্তিশালী আছিলে, স্বয়ং ইন্দ্ৰদেৱেও ভয় খাইছিলে ৰাৱণক, গোটেই 9 গ্ৰহ বন্দী কৰি ৰাখিছিলে, এনেকুৱা ধৰণৰ শক্তি আছিলে, চবেই জানে আমি সেইবোৰ বস্তু। আৰু এইবোৰ ষ্টৰি শুনি পিনি মোৰ ভাল লাগে কিন্তু, দেই আপোনালোকৰ ভাল লাগিলে নাজানো বাৰু, কিন্তু মোৰ বহুত ভাল লাগে, মই একদম বহি পিনি একদম শুনি থাকিম মানে, একদম পূৰা সাধু কথা মজা লাগে আৰু মানে মোৰ। চ' এইটোৱে সিহঁতৰ বিলিভ যে
রাবণ কোনো বেয়া কাম করা নাছিলে, যেহেতু আগর জন্মর অভিশাপর কারণে রাবণ মানে কি পৃথিবীত থাকিব নিবিচারে আর তাক কোনেও মারিবও নয়, ইমান তার কিবা মানে মানে প্রকোপ মানে। সো এটা কি করব, সেইকারণে রামর ওয়াইফ সীতা হরণ করে লই গুছি গেল। আর তেনেকা নহয় যে আজির ডেটর ধুনিয়া কথা একটা কেছে এখেতে অকন আগত যার কথা পাতিল মানে, যে আজির ডেটর মন্ত্রী এমএলএ বা কিবা ডাঙর মানুষবিলাকে কি রেপ করে, কিবা রেপ কেস আছে, রেপ করে বলে নয় রেপ কেস আছে, মানে কলে আকো মানে ফসে যাম, সিহঁতর নামত রেপ কেস আছে, লাইক সিহঁতর তাত একো একশন হওয়া নাই। সো এটা রাবণে যদি তেনেকা মনোবৃত্তির হলহেতেন তেতিয়াহলে সীতাক লৈ গৈছে অশোক বাটিকা, অশোক বাটিকার আর স্টোরি বেলেগ হয়, অশোক বাটিকাত সীতাক রাখিছিলে গোটেই রানী যিমান চাকর নকর আছিলে গোটেই তাইৰ পিছত লগাই দিছিলে যাতে একো প্রবলেম নহয়, সব কৈছিলে। তো ইমান যদি লাইক ইমান বেয়া মনের হলহেতেন রাবণ তেতিয়াহলে বাৰু সেইখিনি করিলেহেতেন নি বাৰু। সো তেনেকুৱা ধৰণৰ এটা মানে এক্সপ্লেনেশ্যন সিহঁতি দিছে। পাছত মইও ভাবিলো কথাটো হয়, আজি যাতে কোনোবা যদি ছোৱালীজনী ভাল লাগে উঠাই লৈ যদি যায় নহয় কিবা নহয় কিবাটো কৰিয়ে পেলায়, সো রাবণে কেলে কৰা নাই বাৰু। সো সেইটো বস্তু সিহঁতি রাবণে মুক্তি পাবলে যাতে রামৰ হাতত, রামে রাবণে গম পাইছিলে ইমান জ্ঞান থকাৰ পিছত গম পাইছিলে যে রাম হৈছে বিষ্ণুৰ অবতাৰ আৰু মই রামৰ হাততে মৰিব লাগিব। সো সেই কামটো সি কৰিলে যাতে রামে গৈ পিনি তাক কেউ মাৰি দিয়ে আৰু তাৰ মুক্তি হৈ যায় আৰু যাতে সি আকৌ বিষ্ণু লগ বৈকুণ্ঠলৈ ঘূৰি যাব পাৰে। সো এইটো আছিলে রাবণৰ ষ্টৰী। ফেসিনেটিং হয় বাৰু, ভাল লাগিছে মোৰ শুনি। মই আৰু যাম চাগে নেক্সট এই মন্দিরটলে, মো ভাল লাগিছে গৈ পিনি, এনভাইরমেন্টও ভাল লাগিছে আর সিহঁতের যদি মানে মহারাজ হয় তেখেতের কথা পাতিও ভাল লাগিছে। কিন্তু কাপড়টো নিপিন্ধা পিন্ধি পিন্ধি থাকাহেতেন মই ভিডিও দি দিলোহেতেন, কাপড় সব পিন্ধা নাই ন। সো জানাবো ভিডিওটো কেনেকুৱা লাগিছে, মোৰো বহুত ভাল লাগিছে দেই মই গৈ পিনি। আপোনালোকে জানাব পাৰিছে নাই গোটেইখিনি বস্তু গম নাপাব বাৰু, কমেন্ট কৰিব, সাবস্ক্রাইব কৰিব আৰু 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 গিভ অ'ৱে গিভ অ'ৱে গিভ অ'ৱে সাবস্ক্রাইব কৰি দিব, গম পাইছে, কমেন্টও কৰি দিব। বাই বাই, থ্যাংক ইউ।